Namaskar. Diwai Bishesholo apnak swagatam janaisu studio moi Ankur Barthakur. Aji ami alochona koribo bisarisu CAA aru Ahomor bhobishyot prosongot. Dirghodin ami bishoytu studio alochona kora nasilu dirghobirotir murot aji ami ka prosongot alochona koribole ulaisu. Hehodia ko apnaloke janibo parise je kendro griho montranoloe CAA r bidhi prostutor babe otirikto tinita ma somoy bisarise orthat CAA r odhiniyom osire ahibo tar pasot bidekhe sodekhi hobole Huzuk grohon kuriyo paribo, huzuk love kuriyo. Osire ahomor porat ek brihot buja porato nisito hoy porise. Ki hobo ahomor bhobishyot? CAA prosongot aji ami hobistare alochona kuriyo bisarisu. Studio loi amontron kori anisu keba goraki otithi. Amar khote ase ahom prodesh congressor mukhopatro Komol Kumar Mithi dangori. Apnak swagatam janaisu. Hodo ahom chatra santhar sabhapati Dipankar Nath dangori. Apnak swagatam janaisu. Amar khote ase BJP mukhopatro Mominula Wal dangori. Apnako swagatam janaisu. Ponpotia koi amar khote Shivasagarpur pora thakibo Khilpi Manoj Robin aru amar Divar 36 paper Aparasam Bureau Chief Bhaskar Jyoti Das. Ami alochonar majole ahibo bisarisu. Prothome moi Komol Kumar Mithi dangori apnar osole ahisu. Tini mahor bhitorot jehetu CAA r bidhi prostut hobo itimodhye kendro grihomontronaloy somoy bisarise aru odhiniyom somuhar pasot bidekhiya nagorikotto labhor telukor pothomuh eta prokhosto hobo prothom prosno apunaloy ki dharona koribo parise ahomor bhobishyot kun dikhe jodio 12 decemberot ka grihito hol ba 10 january pura ka bolobot kora hol kintu corona poristhiti aru bibhinno rajnitik poristhitir karone bidhi homu rules homu প্রণয়ন কৰিব পৰা নাছিলে সরকারে আৰু হেই কাৰণে সংহৰে প্রণয়ন কৰিব পৰা নাছিলে এতিয়া আমি দেখা পাইছো যে যোৱা সময়ছত হেই কাৰণে কিছু পৰিমাণে করোনা পৰিস্থিতিৰ কাৰণে গোটেই বিষয়টো লস্তিমিত হৈছিলে কিন্তু তাৰ মাজতে ফেব্ৰুৱাৰী মাহত এখন গুৰুত্বপূৰ্ণ মিটিং গৈছিলে আপোনাৰ আমাৰ হিখু মন্ত্ৰণালয় গৃহ মন্ত্ৰণালয় আইন মন্ত্ৰণালয় এখন যুটীয়া বৈঠক আৰু এই বৈঠকত এটা কেবাটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছিলে যত কাৰ বিধি উপবিধি হমু অহাৰ আগতে কার আসলতে কার্যকরী কেনেকে বাস্তবিকতে কার্যকরী করিব পারে তার কিছুমান নীতি নিয়ম কিছুমান নির্দেশনা প্রস্তুত করা হৈছিল আৰু ইতিমধ্যে তেনেকুৱা এটা নির্দেশনা সকলো ৰাজ্যলে প্ৰেৰণ কৰা হৈছে অসমলৈ প্ৰেৰণ কৰা হৈছে অসম ভাৰতৰ যেটো আমাৰ শিশু কল্যাণ আয়োগ শিশু কল্যাণ আয়োগৰ পৰা নির্দেশনা জারি কৰা হৈছে সকলো ৰাজ্যৰে তাত কোৱা হৈছে যে যিবিলাক পাকিস্তান আফগানিস্তান আৰু বাংলাদেশৰ পৰা অহা অমুসলমান লোক মানে মুসলমান মানে কি কয় হিন্দু শিখ এক্স ওয়াই জেড আমাৰ যিকিটা ধৰ্মৰ কথা আছিল এই গোটেই ধৰ্মাৱলম্বী লোকসকলক হয় যিসকল সতি সন্ততি আছে 4 বছৰৰ পৰা 14 বছৰৰ ভিতৰত যিসকল শিশু আছে তেওঁলোকক বিনামূলীয়াকৈ শিক্ষা প্ৰদানৰ কাৰণে নিৰ্দেশনা দিয়া হৈছে তেওঁলোকক চৰকাৰী বিদ্যালয়ত শিক্ষা গ্ৰহণৰ কাৰণে ব্যৱস্থা কৰা হৈছে তেওঁলোকক শিক্ষা গ্ৰহণৰ কাৰণে কোনো ধৰণৰ ডকুমেণ্টৰ কথা নাই আনকি বাৰ্থ চাৰ্টিফিকেট বা কোনো ধৰণৰ কোনো নথিপত্ৰৰ প্ৰয়োজন নাই বুলি কোৱা হৈছে আনকি সেই সভাৰ পিছতে নিৰ্দেশনা আহিছে যে আমাৰ যিসকল এতিয়ালৈকে যিসকল আছে ইয়াত আমি যাক সন্দেহযুক্ত নাগৰিক বুলি কৈছোঁ বা হিন্দু বাংলাদেশী বুলি আমি যাক কৈ আছোঁ তেওঁলোকৰ ক্ষেত্ৰত ইয়াত যাতে তেওঁলোকে সংস্থাপনৰ কাৰণে কাম কৰিবৰ কাৰণে এনৰেগাৰ অধীনত কাম কৰিবলৈ পায় গ্ৰামীণ বিকাশ যোজনাৰ অধীনত নিয়োগ যোজনাৰ অধীনত যাতে তেওঁলোকে ইয়াত নিয়োগৰ নিশ্চিতি পায় এই ধৰণৰ ব্যৱস্থাবিলাক ইতিমধ্যে ৰাজ্য চৰকাৰসমূহলৈ নিৰ্দেশনা দিয়া হৈছে আৰু শেহতীয়া এটা নমুনা হ'ল আজি যোৱা সপ্তাহত আফগানিস্তানৰ পৰা বিশেষ বিমানেৰে শিখ আৰু হিন্দু ধৰ্মাৱলম্বী কিছু লোকক অনা হৈছে আৰু যিহেতু এতিয়া তেওঁলোকক নাগৰিকত্ব দিব পৰা নাই বিধি উপবিধিসমূহ প্ৰস্তুত হোৱা নাই তেওঁলোকক দীৰ্ঘদিনীয়া ভিছা প্ৰস্তুত কৰি ইয়াত যেতিয়ালৈকে বিধিসমূহ প্ৰস্তুত নহয় তেতিয়ালৈকে যাতে ভিছা প্ৰয়োগ কৰি ইয়াত ৰাখিব পাৰি তাৰ কাৰণে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে অৰ্থাৎ যদিও বিশেষ পৰিস্থিতিৰ কাৰণে এতিয়ালৈকে কাৰ বিধিসমূহ প্ৰণয়ন হোৱা নাই বিধিসমূহ প্ৰণয়ন নোহোৱা স্বত্বেও হোৱাৰ নোহোৱাৰ পিছতো কিন্তু কাৰ যিবিলাক মূল কথা এই কথাবিলাক এতিয়া বলবৎ হৈছে বাস্তৱিকতে বলবৎ কৰিবলৈ গৈ হৈছে আৰু তাৰ বলবৎৰ কাৰ্যসূচীবিলাক ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে অৰ্থাৎ কা ইতিমধ্যে বলবৎ হৈ গৈছে নিশ্চিত ৰূপত মই দীপাংকৰ নাথ ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিছোঁ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী এই তিনিটা মাহত অসমৰ ৰাইজে আছুৰ উদ্যোগত এক সংগঠিত প্ৰতিবাদ দেখিবলৈ পালে কাৰ বিৰোধিতা কৰিবলৈ সকলো পক্ষই ওলাই আহিছিল অসমত এক জাগৰণ সৃষ্টি হৈছিল ক'বলৈ গ'লে অসম আন্দোলনৰ পাছত সম্ভৱতঃ অসমত এনে প্ৰতিবাদ মানুহে দেখা নাছিল কিন্তু কৰোনা কালে যি এটা পৰিস্থিতিৰ সৃষ্টি কৰিছিলে সকলো এক প্ৰকাৰ স্থিমিত হৈ আহিবলৈ ধৰিলে কিন্তু শেহতীয়াকৈ পুনৰ এটা প্ৰতিবাদ আৰম্ভ হোৱা আমি দেখিবলৈ পাইছোঁ ন্যায়ালয়ৰ যিহেতু বিচাৰাধীন হৈ আছে বিষয়টো ইয়াৰ মাজতে পুনৰ এবাৰ কাৰ বিৰুদ্ধে সংগঠিত এক প্ৰতিবাদেৰে আমি এই আউটাৰ পৰা আঁতৰত আহিব পাৰিমনে প্ৰথম কথা হ'ল যে
সদৌ অসম ছাত্র সন্থা অসমৰ শিল্পী সমাজ আমি 30টা জাতি জনগোষ্ঠীয় সংগঠন আৰু এ জে ওয়াই চি পি আমি প্ৰত্যেকে একত্ৰিত হৈ পেলাই এই সংগ্ৰাম চলাই গৈ আছিলোঁ আৰু মাৰ্চ মাহলৈকে এই সংগ্ৰাম চলি থাকিল আৰু মাৰ্চৰ শেষৰ ফালে যিহেতু এনেকুৱা এটা বেমাৰৰ আবিৰ্ভাৱ হ'ল আৰু সমগ্ৰ পৃথিৱীজুৰি যিহেতু এটা শংকা হ'ল আৰু সংক্ৰমণৰ কথা বতৰাবোৰ আমি গম পোৱাৰ পিছত আমি প্ৰত্যেকে আচলতে সচেতন হোৱা কথাটো প্ৰথম আগভাগ ললোঁ আৰু এই বেমাৰবিধ কেনেকৈ আমি প্ৰতিৰোধ কৰিব পাৰোঁ বা ইয়াক নিৰাময়ৰ উপায় এইবোৰ বিচাৰি মানুহে আচলতে শংকা এটাত ভুগিছে আৰু তাৰ সেইকাৰণে আচলতে আন্দোলনৰ যিবোৰ কাৰ্যসূচী আছিল আমি স্থগিত ৰাখিব লগা হ'ল এতিয়া লাহে লাহে কভিড-19 এই বেমাৰবিধ সংক্ৰমণ লাহে লাহে কমি আহিছে আৰু সেইকাৰণে আমি প্ৰথমতে কৈছিলোঁ যে কা বিৰোধী সংগ্ৰামখন দীঘলীয়া হ'ব আৰু এই আন্দোলন চলি থাকিব আৰু সেইকাৰণে আমি এতিয়া যেতিয়া দেখিছোঁ যে সংক্ৰমণ লাহে লাহে কমি আহিছে সেইকাৰণে আমি ছ'চিয়েল ডিষ্টেন্সিং বা স্বাস্থ্যসন্মত যিবিলাক নিয়ম নীতি সেইবোৰ মানি পেলাই আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ যোৱা ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাত এই কথাটো সিদ্ধান্ত হৈছে আৰু সেইমতে আমি জিলাই জিলাই আগৰ দৰে আমি আন্দোলনৰ যিবোৰ কাৰ্যসূচী হ'ব পাৰে যিধৰণে আন্দোলনটো আগবঢ়াই লৈ যাব পাৰোঁ সেই কাম চলি থাকিব লগে লগে আমি এই কথাটোও কৈছোঁ যে আজি মহামান্য উচ্চতম ন্যায়ালয়ত যিহেতু গোচৰ তৰিছোঁ সদৌ অসম ছাত্ৰ সন্থা আৰু উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন আমি একত্ৰিতভাৱে মহামান্য উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছোঁ গতিকে আমি ভাবোঁ যে যিহেতু ৰুল ফ্ৰেম নহোৱালৈকে তাত গোচৰৰ কথাটো নাহে গতিকে সেই সময়ত এই কথাটো কোৱা হৈছিল গতিকে যিহেতু কেন্দ্ৰীয় চৰকাৰে ৰুল ফ্ৰেম কৰিব পৰা নাই বা বিধি প্ৰস্তুত কৰিব পৰা নাই গতিকে তেওঁলোকে আৰু 3 মাহৰ সময় লৈছে আমি ভাবিছোঁ যে হয়তো মহামান্য উচ্চতম ন্যায়ালয়তো গোচৰটো পুনৰ আৰম্ভ কৰাৰ এটা ৰাস্তা মুকলি হ'ব হয়তো 3 মাহ পিছত মোৰ এই মুহূৰ্তত এটা এই প্ৰসংগত এটা প্ৰশ্ন এটা আপোনালৈ আছে যে যিহেতু প্ৰাৰম্ভিক পৰ্যায়ত কাৰ বিৰুদ্ধে যিটো এটা প্ৰতিবাদৰ জোৱাৰ উঠিছিল অসমত অসমীয়াৰ কিন্তু আৱেগ অনুভূতিলৈ অকণো দৃষ্টি নিদিলে কেন্দ্ৰই আকৌ এবাৰ সংগঠিত ৰূপত যদি এক জোৰদাৰ প্ৰতিবাদ হয় পুনৰ কেন্দ্ৰই মাহিয়াৰ দৃষ্টিৰে অসমৰ প্ৰতি চাব নে এতিয়া কেন্দ্ৰ প্ৰতিবাদ যোৱাৰ কিবা সম্ভাৱনা আপোনালোকে দেখিবলৈ পাইছে আকৌ এটা সংগঠিত প্ৰতিবাদৰ এতিয়া আজিৰ তাৰিখত প্ৰাসংগিকতা কিমান দেখা গৈছে নহয় ছাত্ৰ সন্থাই আমি এইটোৱে আগৰ পৰা কৈ আহিছোঁ যে ইয়াত অসমত যদি কিবা এটা কথাত যদি প্ৰতিবাদ নকৰে হয় আমি আচলতে ফৰ্মেলি বিচাৰি বা অসমৰ মানুহৰ চেণ্টিমেণ্টটোক উপলব্ধি কৰা বা উপলব্ধি কৰাব পৰা ইয়াত কোনো শক্তি নাই আৰু সেইকাৰণে আজি কা আমাৰ ওপৰত জাপি দিছে 2014 চনলৈকে বুলি কৈ আজিলৈকে অহা মানুহক আমি সেই সময়ত কৈছিলোঁ যে 2014 চনটো তেওঁলোকে জনাইছিলে কিন্তু আচলতে আজিলৈকে অহা মানুহক তেওঁলোকে বিদেশীক তেওঁলোকে সা সুবিধা দিয়া কাম আৰম্ভ কৰিছে অলপ আগত বক্তাগৰাকীয়ে কৈছে যে কেইদিনমান আগত নটিফিকেশ্যন ওলাইছে বিদেশীৰ সতি সন্ততি পঢ়াৰ ব্যৱস্থা কৰিব লাগে তেওঁলোকক একাউণ্ট খোলাৰ ব্যৱস্থা কৰিব দিছে তেওঁলোকক ভালকৈ ভাল ব্যৱহাৰ কৰি ৰাখিব কৈছে তাৰমানে আমাৰ ইয়াৰ যিবিলাক দেশীয় নাগৰিকে খোজকাঢ়ি এই সংক্ৰমণ হোৱাৰ সময়ত বিভিন্ন ষ্টেটৰ পৰা তেওঁলোকে যিদৰে আহিছে ভৰিৰে খোজকাঢ়িব নোৱাৰে তেওঁলোকে একো একোটা কেঁচুৱা বাকচত লৈ লৈ টানি টানি লৈ অহা আপোনালোকে দেখিছে দেশৰ যিবিলাক অৰিজিন নাগৰিক তেওঁলোকক নিৰাপত্তা কিদৰে দিছে সেই কথাটো বেলেগ কথা কিন্তু বাহিৰৰ পৰা অহা মানুহক কিদৰে ইয়াত ৰাখি ভোট বেংক সুৰক্ষিত কৰিব পাৰি সেইটোৱে উদ্দেশ্য সেইকাৰণে আমি ক'ব খুজিছোঁ যে অসমৰ মানুহৰ স্বাৰ্থ বিঘ্নিত কৰি যিহেতু এই কাম কৰি আছে বা কৰিব খুজিছে গতিকে ছাত্ৰ সন্থাই সকলোকে সংগঠিত কৰি এই আন্দোলন চলাই যাব নিঃসন্দেহে আৰু ইতিমধ্যে পুনৰ প্ৰতিবাদৰ উকমুকনি দৰ্শকসকলে দেখিবলৈ পাইছে পুনৰ ন ৰূপত এক সংগঠিত প্ৰতিবাদ আৰম্ভ হৈছে মই মমিনুল আৱাল ডাঙৰী আপোনাৰ ওচৰলৈ আহিছোঁ বিগত সময়ছোৱাত প্ৰতিবাদ বা অসমৰ পৰিস্থিতিৰ কথা আপোনালোকে অৱগত ভাৰতীয় জনতা পাৰ্টীয়ে দেখিছে বিজেপি বিৰোধী এক শক্তি যেন ৰাজ্যত গা কৰি উঠিছিল কিন্তু শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ প্ৰতিবাদ ন ৰূপত আৰম্ভ হৈছে যদিও পূৰ্বে যিটো ৰূপত ছ'চিয়েল মিডিয়াত মানুহে বিৰোধিতা কৰিছিল কাক লৈ এই বিৰোধিতা লাহে লাহে ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি আহিছে দৰাচলতে কৰোণা কালৰ বাবে কৰোণা সৃষ্ট এই পৰিৱেশৰ বাবে নহয় অসমৰ ৰাইজে এতিয়া এনেদৰে উপলব্ধি কৰিবলৈ লৈছে নেকি এনেদৰে ভাবিবলৈ লৈছে নেকি যে কা অসমৰ বাবে ক্ষতিকাৰক নহয় ভাৰতীয় জনতা পাৰ্টীৰ এই ক্ষেত্ৰত দৃষ্টিভংগী কি নহয় চাওক মূল কথাটো হৈছে কা আন্দোলন যেতিয়া আৰম্ভ হৈছিল ডিচেম্বৰ মাহত হয় আৰু সেই সময়ত মানুহৰ মাজত মূল যিটো শংকা বা ভয় কাক লৈ এটাই আছিল যে সেই সময়ত কিছুমান আন্দোলনকাৰী পক্ষৰ পৰা কিছুমান কথা কোৱা হৈছিল যেনে কোৱা হৈছিল যে কা যিদিনাই গৃহীত হ'ব
সেইদিনাই লক্ষ লক্ষ কোটি কোটি মানুহ বাংলাদেশৰ পৰা আহিব কা যিদিনাই গৃহীত হ'ব চাহবাগানৰ চিলিঙৰ মাটিবিলাক বা চাহবাগানৰ লাইনত আহি মানুহক সংস্থাপিত কৰা হ'ব এনেকুৱা বহুত ধৰণৰ যাৰ সাত বিঘাতকৈ বেছি মাটি আছে সেইবিলাক মানুহৰ মাটিবিলাক অধিগ্ৰহণ কৰি এই বাহিৰৰ পৰা অহা দুই কোটি ডেৰ কোটি কোনোবাই 80 লাখ কৈছিলে কোনোবাই 2 কোটি কৈছিল এনেকৈ বিভিন্ন ধৰণৰ কথাবিলাক কৈছিল আৰু আন্দোলনৰ নেতাসকলৰ সেই কথাবিলাকত অসমৰ জনসাধাৰণ শংকিত হোৱাটো স্বাভাৱিক অৰ্থাৎ মানে এটা কাল্পনিক শংকাৰ যোগেদি মানুহখিনিৰ মাজত এটা আতংক সৃষ্টি কৰিব বিচৰা হৈছিল আৰু সেই ক্ষেত্ৰত মই ভাবোঁ যে আন্দোলনকাৰীৰ পক্ষসকল সফল হৈছিল কিন্তু এতিয়া কা গৃহীত হ'ল আইনত পৰিণত হ'ল এইখিনিটোকে ঠিকে আছে কিন্তু সেই সময়ত আমিও বিভিন্ন ধৰণৰ আলোচনাত অংশগ্ৰহণ কৰিছিলোঁ আৰু কৰোঁতে বেলেগক সমালোচনা কৰি যে আছোঁ সদৌ অসম ছাত্ৰ সন্থা যিটো সংগঠনত মই নিজে আছিলোঁ সেই সংগঠনটোৰ মানে সংগঠনটোৰ মজিয়াৰ পৰাই আজি মই এই অৱস্থাটোলৈ আহিছোঁ মোক অসমৰ ৰাইজে চিনি পাইছে সদৌ অসম ছাত্ৰ সন্থাৰ এগৰাকী কৰ্মী হিচাপে কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ এগৰাকী কৰ্মী হিচাপে মই এটা কথা উপলব্ধি কৰোঁ যে সদৌ অসম ছাত্ৰ সন্থাই আন্দোলনৰ যোগেদি আমি কি কি বিষয়ত আমি আচলতে সফল হ'ব পাৰিলোঁ সেই কথাখিনিও আমি কিছু চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন আছে কাৰণ আজিৰ যুগত আমি যিকোনো কথাত এতিয়া সদৌ অসম ছাত্ৰ সন্থাই এটা ৰাজনৈতিক দল গঠন কৰাৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে আমাৰ শুভেচ্ছা আছে কিন্তু কথাটো হৈছে যে আমি 1985 চনত এখন চুক্তি কৰিছিলোঁ হয় চুক্তিখন কাৰ পক্ষত কৰা হ'ল আন্দোলনকাৰীৰ পক্ষত কৰা হ'ল নে যিসকলক আমি খেদিবৰ কাৰণে আন্দোলন কৰিছিলোঁ সেইসকলৰ স্বাৰ্থত কৰা হ'ল কাৰণ ৰাতিটোৰ ভিতৰতে চুক্তি স্বাক্ষৰ কৰি আমাৰ গুৰিত কোনো হিচাপ নথকাকৈ কোনোবাই 50 লাখ কয় কোনোবাই 80 লাখ কয় কোনোবাই 60 লাখ কয় বিভিন্ন সময়ত সেই তথ্যবিলাক বিধানসভাটো দিছে লোকসভাটো দিছে যে গতিকে সেই মানুহখিনিক নাগৰিকত্ব প্ৰদান কৰি দিয়া হ'ল কিন্তু এতিয়া যে এই কাৰ যোগেদি যিটো ব্যৱস্থা গ্ৰহণ কৰিব খোজা হৈছে এইটো ভাৰতীয় জনতা পাৰ্টীৰ এটা প্ৰতিশ্ৰুতি আৰু তাৰ ভিত্তিত আপোনালোকৰ নিশ্চয় মনত আছে যোৱা 20 ডিচেম্বৰত কা আন্দোলনৰ ভৰ পকৰ সময়ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 30 মিনিটৰ এখন প্ৰেছ মিট কৰিছিল সংবাদমেল কৰিছিল আৰু সেই সংবাদমেলত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিবিলাক শব্দ কৈছিল যিবিলাক বাক্য ব্যৱহাৰ কৰিছিল আৰু আজিৰ দিনত সেই বাক্য শব্দৰ কিন্তু আমি কোনো পাৰ্থক্য বা হেৰি আমি দেখিবলৈ পোৱা নাই সেই কথাখিনি সঁচা কথা কৈছিল আৰু সেইখিনিয়ে আমি আজি বাস্তৱত দেখা পাইছোঁ কিন্তু এই যিটো কাল্পনিক শংকা মানুহৰ মাজত সৃষ্টি কৰি কা আন্দোলন মই এই প্ৰসংগত মই দিব্যাংকনাথ ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিছোঁ আন্দোলনকাৰীয়ে প্ৰতিবাদকাৰীয়ে দৰাচলতে এক কাল্পনিক সংখ্যা দিছিল বা মানুহৰ মনত এটা ভীতি প্ৰদৰ্শন কৰিছিল ভীতিগ্ৰস্ত কৰিছিল মানুহক এয়া কিমান দূৰ সত্য এই অভিযোগ না এই অভিযোগ সত্য বুলি নহয় তেওঁলোকৰ ৱেষ্ট বেংগলৰ যিগৰাকী বিজেপিৰ সভাপতি বা তেওঁলোকৰ ৰাষ্ট্ৰীয় নেতাবোৰে আহি ৱেষ্ট বেংগলত কি কথা কৈছিল যে এই কা অহাৰ ফলত ৱেষ্ট বেংগলত প্ৰায় 2 কোটি মানুহ সংস্থাপিত হ'ব এইবোৰ আমি কোৱা কথা নহয়তো বিজেপিয়ে কোৱা কথাহে তেওঁলোকৰ ইয়াত থকা মানুহ ইমান আৰু বাংলাদেশৰ পৰা ইমান মানুহ আহিব গতিকে তেওঁলোক লাভৱান হ'ব এইবোৰ আমি কোৱা কথা নাছিলতো তেওঁলোকৰ যিবিলাক বিজেপি কৰ্মকৰ্তাই ভোট বেংক সুৰক্ষিত কৰিব খুজিছিল তেওঁলোকে কোৱা কথা সদৌ অসম ছাত্ৰ সন্থাই আমি বাংলাদেশ বিদেশীৰ সংখ্যা কেতিয়াও কোৱা নাই শিৱসাগৰলৈ যাব বিচাৰিছো মানস ৰবীন শিল্পী মানস ৰবীন আমাৰ সৈতে আছে শিল্পী সমাজেও আছুৰ লগত ওতঃপ্ৰোতভাৱে প্ৰতিবাদত জড়িত আছিল উমৈহতীয়াভাৱে প্ৰতিবাদ সাব্যস্ত কৰিছিল মানস ৰবীন মোৰ আপোনালৈ প্ৰশ্ন দৰাচলতে প্ৰতিবাদকাৰীয়ে
অসমৰ ৰাইজক ভীতিগ্ৰস্ত কৰিছিল নেকি এটা কাল্পনিক সংখ্যা দিছিল নেকি যে এই আইন প্ৰৱৰ্তন হোৱাৰ পাছত এটা বৃহৎ সংখ্যাৰ লোক যি লাখ বা কোটিৰ হিচাপ দিয়া হৈছিল নাগৰিকত্ব লাভ কৰিব ভাৰতৰ এই সংখ্যাসমূহ দৰাচলতে কাল্পনিক বা ভুৱা আছিল নেকি হয় অংকুৰ মই পুনে পুনে আপোনাৰ প্ৰশ্নটো মই মানৱ প্ৰবীণ ডাঙৰীয়ালৈ লৈ যাম মানৱ প্ৰবীণ ডাঙৰী এটা কথা আমাৰ তাৰ পৰা জানিব বিচাৰিছে যে যি সময়ত আছুৰ লগত আপোনালোক শিল্পী সমাজ জঁপিয়াই পৰিছিল কা বিৰোধী যিখন আন্দোলন আছিল তাত কিছুমান ফেক্টছ এণ্ড ফিগাৰ দিয়া হৈছিল যে যিখন যদি এই আইনখন যদি গৃহীত হয় এই যিখন বিলখন যদি গৃহীত হয় তেতিয়াহ'লে ইমান ইয়ালৈ লাখ লাখ মানে বাহিৰৰ মানুহ আহিব বাংলাদেশী আহিব বা সেই যিটো ডাটা দিয়া হৈছিল ফেক্টছ এণ্ড ফিগাৰ আছিল সেইটো কৈছে এইটো আচলতে বিভ্ৰান্তি ৰাইজক বিভ্ৰান্তি কৰা হৈছিল নেকি যে এটা মিছা তেওঁলোকক ডাটা দিয়া হৈছিল সেই কথাটো আচলতে আপোনাৰ পৰা জানিব বিচাৰিছে মিছা ডাটা কোনে দি আছে অসমৰ ৰাইজে গম পায় কাৰণ সৌসিদিনা বাংলাদেশৰ যিটো হিন্দু সংগঠন তেওঁলোকে দাবী কৰিছে তেওঁলোকৰ লাইভ টিভিৰ পৰা আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকে কৈছে 3 কোটি কিমান লক্ষ মানুহ বাংলাদেশৰ পৰা নিৰুদ্দেশ হৈছে হিন্দু মানুহ 3 কোটি কিমান লক্ষ মানুহ মানে 71 চনৰ পিছত দেই নাইকিয়া হৈছে আৰু সেই মানুহখিনি ক'ত গৈছে তেওঁলোকে নিজে উত্তৰ দিছে যে হয় ত্ৰিপুৰাত গৈছে অসমত গৈছে পশ্চিমবংগত গৈছে তে এই মানুহবোৰ ক'ত আছে তাৰমানে আমাৰ ইয়াত আছে প্ৰথম কথা সেইটো গতিকে আমি কি কৈ আছিলোঁ আমিতো কোৱা নাছিলোঁ যে কোনোবাদিনা মানে জাতি ধৰ্মৰ কথাটো অহাই নাছিল আমি কৈছিলোঁ যে বিদেশী নালাগে এইটোৱে আমাৰ মূল কথা আছিল বিদেশী নালাগে সেইকাৰণে এখন চুক্তি কৰা হৈছিল চুক্তিখন হিতেশ্বৰ শইকীয়া 5 বছৰ তৰুণ গগৈ 15 বছৰ প্ৰফুল্ল মহন্ত 10 বছৰ আৰু এতিয়া সৰ্বানন্দ সোণোৱালৰ 5 বছৰ শেষ হ'ব হ'ল মুঠতে 35 বছৰ 35 বছৰ চুক্তিখন কাৰ্যকৰী নহ'ল সেইটো কাৰ দোষ সেইটো এটা আমাক কিবা বিভ্ৰান্তি কৰিবলৈ অহা বুলি ক'লে নহ'ব আমি তাতে কৈছে যে যিখন আমাৰ যিখন কেব আছিল কেবখন গৃহীত হৈ যোৱাৰ পিছতে তেতিয়া যিটো আন্দোলন হৈছিল আন্দোলন যিসকল নেতৃত্ব লৈছিল তেওঁলোকে এটা কথা কৈছিল যে এই যিখন কেবখন গৃহীত যেতিয়া কা হ'ব তাৰ লগে লগেই ইয়াতে লাখ লাখ ইয়াতে বাংলাদেশী বা লাখ লাখ বাহিৰৰ মানুহ ইয়াত আহি সংস্থাপিত কৰিব বাগানৰ চিলিঙৰ মাটি তেওঁলোকৰ হাতৰ পৰা গুচি যাব এনেধৰণৰ কিছুমান কথা কোৱা হৈছিল বুলি কৈছে এইটো মোৰ ভাষ্য নহয় ইয়াত আমাৰ ষ্টুডিঅ'ৰ পৰা সুধিছে গতিকে সেই ক্ষেত্ৰত তাত যিহেতু শিল্পী সমাজো সক্ৰিয়ভাৱে জড়িত হৈ আছিল গতিকে এই কথা এই যিখিনি তথ্য বা এই যিখিনি মানুহক একে আভুৱা ভৰা হৈছিল নেকি যে আভুৱা ভৰি মানুহক আন্দোলনৰ কাৰণে লৈ অনা হৈছিল নেকি ৰাজপথে সেই কথাটোহে জানিব বিচাৰিছে যুক্তিটো আজিও শেষ হৈ যোৱা নাই প্ৰথম কথা হ'ল কি অসমলৈ কিমান মানুহ আহি আছে আপুনি আপোনাৰ হাতত হিচাপ আছেনে মোৰ হাতত হিচাপ আছে আইনখন হোৱাৰ পিছৰ পৰা মানুহ আহিছেনে নাই আমি জানো নেকি নাজানো কোনেও নাজানে গতিকে কোনেও দেখা নাই আনকি চাওক চৰকাৰ ইমান সোপা দিলা যে কাজিৰঙাত যিসকলক বিদেশী বুলি উচ্ছেদ কৰা হৈছিল তেওঁলোক আজি তাৰিখত ক'ত আছে তাৰে হিচাপ নাই চৰকাৰৰ হাতত খালি সন্দেহজনক শব্দটোৱে ব্যৱহাৰ কৰি আছে চৰকাৰৰ ইমান ডাঙৰ এটা ব্যৱস্থাপনাই সঠিক উত্তৰটো দিব পৰা নাই যে তাত কিমান মানুহ আছিল কলৈ গ'ল ক'ত সংস্থাপিত হ'ল কেইজনক খেদিলোঁ ক'ব পৰা নাই গতিকে আমি নাজানো এতিয়া আইন গৃহীত হোৱাৰ পিছত মানুহ আহিছে নে নাই যদি লাখ লাখ আহিছে আপুনি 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 দেখিছে হিচাপ কৰিছে নেকি নাই কৰা আজি লকডাউনৰ সময়ত ট্ৰেইনে মানুহ আহিল অসমৰ ইমান মানুহ বাহিৰত আছিলে বুলিতো মোৰে বিশ্বাস নহয় এই ট্ৰেইনত যে মানুহবোৰ আহিছিল কোন আহিছিল আমি চাবলৈ গৈছিলোঁ নেকি আমাকতো যাবলৈ দিয়া নাই আমাকতো ঘৰৰ ভিতৰত সোমোৱাই ৰাখিছে কথাবোৰ তেনেকুৱা আপুনি ক'ব বিচাৰে নেকি যে লকডাউনৰ সময়ছোৱাত যিখিনি মানুহ আহিছিল তাত বিদেশীও যথেষ্ট বিদেশী নাগৰিকো যথেষ্ট অসমলৈ আহিছিল বুলি আপুনি ক'ব বিচাৰে নেকি সম্ভাৱনীয়তা থাকিব পাৰে তাতো থাকিব পাৰে পশ্চিমবংগৰ ৰাস্তাইদি কিজান কলিকতাৰ পৰা লাখ লাখ মানুহ আহি গৈছে আৰু আহিব কাৰণ আইনখন এতিয়া পুনৰটা পাবহে এতিয়ালৈকে পোৱা নাই তেওঁলোকে যিহেতু বিদেশৰ পৰা আহিব তেওঁলোকে একদম চিকিউৰ হৈহে আহিব হ'ব নে নহ'ব তাত আন্দোলন হৈ আছে এই কথাবোৰতো তেওঁলোকৰ তালৈ গৈছে ভাস্কৰ জানি ল'ব বিচাৰিছোঁ বিগত সময়ছোৱাত আমি কা বিৰোধী প্ৰতিবাদ যেতিয়া ৰাজ্যত তীব্ৰতৰ হৈছিল দেখিছিলোঁ যে উজনি অসমত সৰ্বাধিক প্ৰতিবাদ হৈছিল উজনিত প্ৰতিবাদৰ প্ৰতি সঁহাৰি যথেষ্ট সন্তোষজনক দেখা গৈছিল দল সংগঠনে যিধৰণে সঁহাৰি লাভ কৰিছিল কা বিৰোধী মঞ্চই যি এক সঁহাৰি লাভ কৰিছিল পুনৰ যেতিয়া এটা প্ৰতিবাদ আমি আৰম্ভ হোৱা দেখিবলৈ পাইছোঁ এতিয়া প্ৰতিবাদ দল সংগঠনৰ মাজতে সীমাবদ্ধ হৈ ৰৈছে নে ৰাইজৰ যি সঁহাৰি পূৰ্বৰ আছিল সেই সঁহাৰি এতিয়াও দেখা গৈছে হয় অংকুৰ এটা অতিশয় গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি উত্থাপন কৰিছে আমি যিহেতু যেতিয়া ডিচেম্বৰ মাহৰ পৰা আমি মাৰ্চ মাহলৈকে ভৰপক আছিল কা বিৰোধী যি আন্দোলন সেই আন্দোলনৰ সময়ছোৱাত
উজনি বিভিন্ন ঠাইত কাবিরি আন্দোলন হয়েছিল আর সেইবর আমি গৈছিলো প্রতিখন আমি সভায় আমি পোনপটিয়া সম্প্রচার করেছিল তাত রাইজর যে সঁহারি আছিল অঙ্কুর স্বতঃস্ফূর্ত আছিল সে আপনিও দেখিছিল ময়ও দেখিছিল বা সমগ্র রাইজে দেখিছিল তার পাছত বিভিন্ন ইয়াত পরিবেশ পরিস্থিতি সলনি হল প্রেক্ষাপট সলনি হল কারণ করোনার যে আতঙ্ক সেই আতঙ্কত বর্তমান বিধ্বস্ত হয়ে গেছে সমগ্র ভারত সমগ্রও তারপর হাত খাড়ি যাওয়া নাই গতি পরিবেশ পরিস্থিতিবিল সলনি হয়েছে আর এই মুহূর্তে যদি আপনি সুদে যে কার যে আন্দোলন সেই আন্দোলনের যে আসলে স্থিমিত হয়েছিল সেই স্থিমিত পুনের সেই প্রতিবাদমুখর একটা পরিস্থিতি এটিও কিন্তু আমি সেই পরিস্থিতি বা পরিবেশ দেখবলে পাওয়া নাই বিশেষ উজনি কিন্তু শেহতাক আপনি যদি বিগত সপ্তাহত চাই বিগত সপ্তাহত সদৌ ছাত্র সন্থার আহ্বানত উজনি বিভিন্ন ঠাইত বিভিন্ন প্রতিবাদী কার্যসূচী রূপান্তরিত হয়েছে কিন্তু সেয়া যখন যখন কর্মকর্তা আছে বা আসুর যখন নেতৃত্ব আছে বা আসুর যখন কার্যকর্তা আছে মাজতে সে আমি দেখবলে পাইছো আর একটা কথা অঙ্কুর এখানে মানে কই থাকো এতিয়া যেহেতু পরিবেশ পরিস্থিতি মানে আকো কোথাও সলনি হয়েছে বর্তমান করোনায় সমগ্র জাতিটকে বর্তমান কি পর্যায় লোক গেছে সেয়া দেখিছে গতি এই পরিবেশ পরিস্থিতিত রাইজে সর্বসাধারণ রাইজে রাজপথল উলাই পুনের আন্দোলন যে জঁপিয়াই পড়ব সেয়া পরিবেশ সূচনা হব সেয়া কিন্তু আমি অনাগত সময় সেই কথা স্পষ্ট হব কিন্তু আর একটা কিন্তু কথা আমার যোগ করব লাগবে কা আন্দোলনের সময় যে আমি যেটা ডিসেম্বরের আমি যদি মার্চ মাহলকে চাও তেতিয়া যেটু পরিবেশ আছিল এতিয়া আপনি এক কথা কোবলে গেলে কা আন্দোলনের যে শক্তি আছিল সেই শক্তি সমূহ বহুদা ভাগত বিভক্ত হয়েছে সেয়া সকলে দেখিছে ইতিমধ্যে কা বিরোধী সেই সকল যে সময় খুব আন্দোলন সক্রিয় রূপত হয়েছিল তেওঁলোকৰ এটাই উদ্দেশ্য আছিল যে এখন উমৈহতীয়া মঞ্চ সৃষ্টি করব সেই উমৈহতীয়া মঞ্চখনের পৰা বিজেপির যে একনায়কতাবাদী যে শাসন ব্যবস্থা বা বিজেপিয়ে যখন এই কা বিরোধী যখন এখন আইন আনিলে সে তার বিরুদ্ধে 2021ত তা উত্তর দিব কিন্তু আপনি যদি বর্তমান প্রেক্ষাপটত চায় অঙ্কুর সেই যে সময় কা বিরোধী শক্তি আছিল সেই কা বিরোধী শক্তি সমূহ কিন্তু বহুদা ভাগত বিভক্ত হয়েছে গুরুত্বপূর্ণ প্রসঙ্গ ভাস্কর আপনার ওচরে আহিম আমি আমি আমার আলোচনা অব্যাহত রাখিম আর এই মুহূর্তে এই বিষয়টা অত্যন্ত এক প্রাসঙ্গিক বিষয় হয়ে পড়ছে উমৈহতীয়া এক শক্তিয়ে বিজেপির বিরুদ্ধে যুঁজিব বলে কোয়া হয়েছিল কিন্তু শেহতীয়াকে আমি দেখবলে পালো এজন সাংসদের নেতৃত্বত একটা নতুনক দল গঠন করা হল চর্চা চলিছে সদৌ ছাত্র সন্থার নেতৃত্বত অচিরে একটা রাজনৈতিক দল আরম্ভ হব ইফালে কৃষক মুক্তি সংগ্রাম সমিতিও নির্বাচন 2021ের নির্বাচন লক্ষ্য রাখি কুচকাওয়াজ আরম্ভ করেছে অখিল গগৈর নেতৃত্বত একটা দল আরম্ভ করার চর্চা চলিছে দরাচলতে এই উমৈহতীয়া শক্তির মাজত যে ভাঙন এটা দেখবলে পাইছে ইয়াকে দেখি এটা রাইজে কা বিরোধী শক্তির প্রতি সমর্থন পূর্বর দরে যে সমর্থন পূর্বে দি আছিল সেই সমর্থন এটা প্রত্যাহার করেছে নাকি এই বিষয়টা অঙ্কুর ভাস্কর আমি আহিম আপনার ওচরে আমি খন্তেক বিরতি লম বিরতির পিছত এই প্রসঙ্গটোতে আমি আলোচনা করিম রাইজে দরাচলতে উমৈহতীয়া যে শক্তি যে কা বিরোধী মঞ্চ এই মঞ্চর বর্তমানের স্থিতি দেখি রাইজে বর্তমান দরাচলতে পূর্বর সমর্থন প্রত্যাহার করেছে নাকি এই বিষয়টা আলোচনা করিম একটা বিরতি লম আমি এই মুহূর্তে বিরতির পিছত পুনের স্বাগতম জানাইছো আমার এই বিশেষ অনুষ্ঠানটলে আজি আমি কথা পাতি আছো কা আর অসমর ভবিষ্যৎ প্রসঙ্গত পুনের আলোচনার মাজলে আহিব বিচারিছো কমল কুমার মেধি ডাঙরিয়া মানে আপনার পৰা জানিব বিচারিছো যি এক উমৈহতীয়া শক্তিক লৈ অসমৰ রাইজে যথেষ্ট আশা দেখিছিল যথেষ্ট সপোন দেখিছিল যে এইবার হয়তো অসমত এক পরিবর্তন আহিব এক পরিবর্তনের জোয়ার সকলে দেখিবলৈ পাইছিল কিন্তু শেহতীয়া প্রেক্ষাপটত যেন এই উমৈহতীয়া শক্তিত এক ভাঙন আহিছে বিভাজন আরম্ভ হৈছে ইয়ে দরাচলতে অসমৰ ৰাইজৰ যি এক আস্থা আছিল এই শক্তির প্রতি কা বিরোধী শক্তির প্রতি সেই আস্থা এতিয়া কা বিরোধী শক্তিয়ে হেরুয়াবলৈ আরম্ভ কৰিছে নেকি হয় অঙ্কুর মই আপোনাৰ এই প্রসঙ্গটোলৈ যোৱাৰ আগতে ইয়াৰ ব্রেকৰ আগত আমি যিটো কথা আলোচনা কৰিছো মই খুব চমুকে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো যে আমাৰ বিজেপিৰ মুখপাত্ৰ মমিনুল আৱাল ডাঙৰীয়া এটা কথা কৈছে যে কা বিরোধী আন্দোলনকাৰীসমূহে এটা কাল্পনিক সংখ্যা দি অসমৰ ৰাইজক ভীতিগ্ৰস্ত কৰিছে সংখ্যা কথা মই কোৱা নাই সংখ্যা কাল্পনিক সংখ্যা এটা কাল্পনিক সংখ্যারে ধর কোটি কোটি মানুষ আহিব বাগানত সংস্থাপিত হব মানুহবিলাকক এনেই ভুয়া মিছাকে আতঙ্কিত কৰিছে আশঙ্কা ডুবাইছে বুলি বিজেপির মুখপাত্র গৰাকীয়ে কৈছে এই কথাটোৰ মই স্পষ্ট কৰি দিব বিচাৰো এটোৱেই যে যোৱা সময়ছোৱাত দীপাঙ্কর নাথে কোৱাৰ দৰে বিজেপির একাধিক নেতাই কৈছে যে কোটি কোটি ধর্মীয় নির্যাতনে হোক বিভিন্ন কারণত ভারতবর্ষলে বিশেষকে হিন্দু বাংলাদেশি ইয়াত প্রবেশ করেছে পাকিস্তানের পর হিন্দু ইয়াত প্রবেশ করেছে বলে মুখরপা উলাইছে আর সুরক্ষিত করাটো দায়িত্ব বলে কই আছে অর্থাৎ বিজেপির নেতার মুখরপাই উলাই আছে যে ইয়াত মানে অলেখ ইয়াত হিন্দু বাংলাদেশি আছে
দুই নম্বর কথাটো বাংলাদেশের হিন্দুত্ববাদী এজন নেতা গোবিন্দ প্রামাণিক তেখেতে কেবাবারও কৈছে ভারতবর্ষের সংবাদ মাধ্যমত এই কথা বারে বারে উলাইছে যে বাংলাদেশের পরা কুটির হিসাবত হিন্দু নাইকিয়া হয়ে গৈ আছে আর এইবিলাক নিশ্চিতভাবে ভারতবর্ষতে আহিব এটু খাটাং। তিন নম্বর কথাটো হল 1998 চনের 8 ডিসেম্বরের দিনা সেই সময়ের রাজ্যপাল রাজ্যপাল এস কে সিনহা ডাঙরিয়ায় সেই সময়ের রাষ্ট্রপতি ডাঙরিয়ালে এখন প্রতিবেদন দিছিলে। সেই প্রতিবেদনত কৈছিলে যে 1971 চনের পৰা 1989 চনলৈকে 75 লাখ হিন্দু বাংলাদেশী ভারতবর্ষত প্রবেশ করেছে। এস কে সিনহা কিন্তু বিরোধী নয় দে আকো বিজেপির দ্বারা মনোনীত রাজ্যপাল আসে সেই সময় সরকারও আসে গতি সেই আশঙ্কা সেই তথ্য সেই প্রতিবেদন সেই ভাষণবিল মিশা নেকি মমিনুল আবাল ডাঙরে কব নাকি যে সেই আশঙ্কাবিল তারপর সৃষ্টি হওয়া নাই নাকি তারপরে সেই আশঙ্কাবিল সৃষ্টি হয়েছে। আর তিন নম্বর চারি নম্বর কথাটো হল যখন আইন কা কার জড়িয়ে অনন্তকাল হিন্দু বাংলাদেশী বা পাকিস্তান বা আফগানিস্তান বা পাকিস্তানের ন্যূনতম কিনা আসবে এই বাদ দিয়ে মূলত বাংলাদেশের অনন্তকাল তাত হিন্দু বাংলাদেশী আহি অবৈধ বিদেশী আহি অসমত সংস্থাপিত পাব পড়ার ব্যবস্থা কাখনে করেছে গতি কোটি নহয় কেবা কোটি মানুষ হিন্দু বাংলাদেশী ভবিষ্যতে অসমত ভারতবর্ষত আহি সংস্থাপিত হওয়ার ব্যবস্থা বিজেপিয়ে করেছে এই যে কা বিরোধী আন্দোলন বহুদা বিভক্ত হয়েছে নাকি কা আন্দোলন দুর্বল হয়েছে নাকি মুঠেও নহয়। এটা কথা মনত রাখব কা আন্দোলন জাতীয় সংগঠন সমূহে নেতৃত্ব লৈছে বিভিন্ন দল সংগঠনে নেতৃত্ব লৈছে এইটো তো হয়ে কিন্তু এটা কথা বহুত আমি মূলসূতির সংবাদ মাধ্যম কেতিয়াবা এড়াই চলে অসমত কা আন্দোলনত আটাইতকৈ বেছি জেললৈ গৈছে কিন্তু কংগ্রেসের নেতাকর্মী প্রত্যেকখন জেলত কংগ্রেসের নেতাকর্মী ডিসেম্বরের পৰা প্রায় দুমাহ তিনিমাহ ধরে জেল খাইছে। কংগ্রেসে কিন্তু এই আন্দোলনত সক্রিয়ভাবে আছে সম্মুখের পৰা আছে জাতীয় সংগঠনবিলাকও করেছে সকলে করেছে। আর একটা মন করবলগীয় কথা ডিসেম্বরের 10, 11, 12 তারিখের পর যে আন্দোলন হয়েছে বিশেষ কা বলবৎ হওয়ার পিছত কা গৃহীত হওয়ার পিছত 12 তারিখের পিছত যে আন্দোলন হয়েছে এই আন্দোলনের নেতৃত্ব কিন্তু একটা সমূহিয়া নেতৃত্ব আছে। যদি কোনোবাই কয় যে কোনোবা সংগঠনের নেতৃত্ব দিয়েছে কোনোবা দলের নেতৃত্ব দিয়েছে এনেকা নয় কিন্তু স্বতঃস্ফূর্তভাবে মমিনুল আবাল ডাঙরিয়া আর সমগ্র অসমের জনতায় উল্লেখ করেছে যে 2014 চনটো আসলে বিজেপির মিথ্যাচার নেকি তার পাছতো মানুষ আহিবলৈ রাস্তা খোলা আছে নেকি এটা কথাটো হয়েছে কমল মেধি ডাঙরিয়ায় উদাত্ত কণ্ঠে যেটা বক্তব্য রাখিছে তাক মানে ধন্যবাদ দিছো। প্রথম কথাটো হল যে কমল মেধি ডাঙরিয়ায় হোক বা মানস রবীন ডাঙরিয়ায় হোক এই সকল লোকে আমার যে বাস্তব পরিস্থিতি সেটুকে চকুরে দেখাও নাপায় উপলব্ধিও নকরে বাংলাদেশের কোনোবা প্রামাণিক কোনোবা কিবা এইবিলাক মানুষের উপরে আস্থা বিশ্বাস বেশি সেই কথাটো প্রমাণ হয়েছে। আর আটাইতকৈ ডাঙৰ কথা মানস রবীন ডাঙরিয়ায় যে কথা কৈছে যে এই যে লকডাউনের কারণে যে 2 লাখ শ্রমিক আর 1 লাখ 3 লাখ মানুষ আহিল সেই শ্রমিক সকলের মাজতো বাংলাদেশী মানুষ অহা বুলি যে কথা কৈছে তেও কিয় কৈছে মই নাজানো কিন্তু ইয়ার দ্বারা এটা অতি কষ্টত যেখিনি মানুষ আমার ইয়ার ককায় ভাই ঘুরি আইছে সেই মানুষখিনিক অপমান করেছে কারণ তাত কোনো যিবিলাক মানুহ আহিছে তাত ট্ৰেইনত এটা ব্যৱস্থাৰ মাজেদি আহিছে তাত কোনো বাংলাদেশী অহাৰ কথা তাত প্ৰশ্নই নাহে আৰু এই এনেকুৱা ধৰণৰ মিছা কথাৰে এইটো এটা উদাহৰণ। মানক ৰবীনে যে এটা কাল্পনিক শংকা মই কৈ আছোঁ যে কাল্পনিক শংকা মানুহৰ মাজত কাল্পনিক শংকা বিলাবৰ কাৰণে এনেকুৱা কথাবিলাকৰে আশ্ৰয় লয় এনেকুৱা কাল্পনিক আপুনি কথা কৈ থাকোঁতে মই মতা নাই আপুনিও এতিয়া নেমাতিলে মই ভাল পাম সেইখিনি ভদ্রতা আপোনাৰ আছে বুলি মই ধৰিলোঁ। আপুনি চাৰিটা কথা কৈছে কাল্পনিক সংখ্যা 100% কাল্পনিক সংখ্যা আপোনালোকে কাল্পনিক সংখ্যা কাৰণ আজিৰ দিনত মানক ৰবীন ডাঙৰীয়াক মই প্ৰত্যাহ্বান জনাইছো
তেও যে কইছে আমি দেখা নাই যে মানুহ যদি লাখ লাখ আহিছে তেও লোকে যেটা কৈছিলে যে বাগানৰ লাইনত মানুহ আহিব কোনটো লাইনত মানুহ আহিছে এটা উদাহৰণ দিওক কোনখন গাঁৱত আহিছে এটা উদাহৰণ দিওক না না কেটো এটা কাল্পনিক সংখ্যা আপোনালোকে চেষ্টা কৰিছে ভাস্কর আপোনাৰ ওচৰ লৈছো মানুহৰ কাৰণে হেটো এটা কাল্পনিক সংখ্যা বিচাৰিছো ভাস্কর মানুহৰ কাল্পনিক সংখ্যা সৃষ্টি কৰি মানুহক আবেগিক কৰি আপুনি সেই লাখ লাখ যি আমাৰ অসমৰ মানুহ বাহিৰত আছিল সেই মানুহখিনি যেতিয়া ইয়ালৈ আহিছিল তাত আপুনি বিদেশী বাংলাদেশী সোমাই আছে বুলি যিষাৰ আপুনি বক্তব্য পূৰ্বতে আগবলে সেই কথা কৈ আমাৰ যিখিনি লোক অসমৰ বাহিৰত থাকে তেওঁলোকক এক প্ৰকাৰ আপুনি অপমান কৰিছে বুলি ইতিমধ্যে মমিনুল আমাল ডাঙৰীয়ে তেওঁ কৈছে গতিকে এই ক্ষেত্ৰত আপুনি কি তেওঁ প্ৰত্যাহ্বান জনাইছে এক প্ৰকাৰ আৰু এটা কথা কৈছে যে আপোনালোকে যিটো কথা কৈছিল যে বাগানৰ লাইনে লাইনে আহি বাগান আপোনাৰ বিদেশী ইয়াত সোমাব বাগানৰ যি চিলিঙৰ মাটি সেই চিলিঙৰ মাটি বাগানী আমাৰ স্থানীয় যিসকল লোকৰ হাতৰ পৰা তেওঁলোকক গুচি যাব গতিকে এই সকলোখিনি বিষয়ৰ ওপৰত আপোনাৰ তেখেতে আপোনাক প্ৰত্যাহ্বান জনাইছে কি ক'ব এই মুহূৰ্তত প্ৰথম কথাটো হ'ল তেখেতৰ বক্তব্যটো মই নিজেতো শুনি পোৱা নাই তোমাৰ মুখে যি শুনিছোঁ গতিকে তেওঁলোক ৰাজনীতিবিদ তেওঁলোকে কথা এটা সঁচা কথাৰ লগত তিনিটা মিছা কথা একেলগে যোৰা দি কথাটো কৈ দিব পাৰে মই মানে প্ৰমাণ সহকাৰে দিব পাৰিম মই এটা সম্ভাৱনীয়তা ব্যক্ত কৰিছোঁ যেনেকৈ আগৰ কথাটো সম্ভাৱনীয়তা আছিল যে আহিছে হাজাৰ হাজাৰ মানুহ আহিছে তাৰ মাজত কি আহিছে আমি কোনোবাই চাইছোঁ নেকি নাই চোৱা গতিকে সেইটো সত্য সেই সঁচা কথাটোৰ লগত বেলেগ কথা যোৰা দিব নালাগে এক দ্বিতীয় কথা মই বাহিৰত থকা অসমীয়া মানুহক অপমান কৰা বুলি তেখেতে কৈছে তেখেতে নিশ্চয় নাজানে বা জানি ল'ব যিসকল লোক অসমৰ বাহিৰৰ পৰা আহিল তেওঁলোক শ্ৰমিকসকল আহিল তাৰ মাজত আপুনি হিন্দু বাংলাদেশী আহিছে নেকি আপোনাক কৈছে যে তাৰ মাজত কি হিন্দু বাংলাদেশী আহিছে বুলি আপুনি ক'ব বিচাৰিছে নেকি আহিব পাৰে আহিব পাৰে আমিতো কোনো নাজানো জানো নেকি চৰকাৰেও নাজানো ধন্যবাদ মানুহৰ মাজত আপুনি হিন্দু বাংলাদেশী দেখা পাইছে অপমান দ্বিতীয় কথা মই আপোনাৰ বক্তব্য ভালকে শুনা নাই প্ৰথম আৰু শেষ কথাটো মই কৈছো যে আপোনালোকে কৈছে যে আমি মিছা কথা কৈছিলো বাংলাদেশী এনেকে আহিব আমুক তামুক তামুক এই কথাবোৰৰ সত্যতা আছেনে নাই সেই কথা জানিয়ে অসমবাসী ওলাই আহিছিল আমি কাকো আহ্বান কৰি আন্দোলনৰ পথলৈ অনা নাছিলোঁ আমি ৰাইজৰ লগত সহযোগী হৈ ৰাইজৰ প্ৰতি সহমৰ্মিতা প্ৰদৰ্শন কৰিছিলোঁ কিন্তু আমি এই বিৰতি ল'ব লাগিব বিৰতিৰ পিছত এতিয়া সমগ্ৰ ৰাজ্যতে এতিয়া সকলোৱে জানিব বিচাৰিছে মই দীপাংকৰ নাথ ডাঙৰীয়াৰ পৰা বিৰতিৰ পিছত জানিবলৈ চেষ্টা কৰিম যে আছু উদ্যোগত অচিৰেই এটা ৰাজনৈতিক দলৰ আত্মপ্ৰকাশ হ'ব এই প্ৰসংগত আপোনাৰ পৰা মই বিৰতিৰ পিছতে জানিব বিচাৰিম আৰু নিশ্চয়কৈ সমগ্ৰ অসমবাসীৰ মনতে এই প্ৰশ্নৰ এতিয়া অৱতাৰণা হৈছে সকলোৱে জানিব বিচাৰিছে বাস্তৱ ক্ষেত্ৰত কি হ'বলৈ গৈ আছে জনাম খন্তেক বিৰতিৰ পিছতে বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ ডি ৱাই বিশেষলৈ আৰু আপোনালোকে জানিব পাৰিছে আজি আমি আলোচনা কৰিছোঁ চি এ এ আৰু অসমৰ ভৱিষ্যত প্ৰসংগত মই এই মুহূৰ্তত আহিব বিচাৰিছোঁ আছুৰ সভাপতি দীপাংকৰ নাথ ডাঙৰীয়াৰ ওচৰলৈ কা আন্দোলন আৰম্ভ হোৱাৰে পৰা আছুৰ উদ্যোগত যে একত্ৰিতভাৱে যি প্ৰতিবাদ আৰম্ভ হৈছিল সেই সময়তে চৰ্চা চলিছিল যে এক ৰাজনৈতিক শক্তিৰ উত্থান হ'ব আৰু এতিয়া শেহতীয়াকৈ জানিব পৰা গৈছে যে অচিৰেই সেই ৰাজনৈতিক শক্তিৰ আত্মপ্ৰকাশ হ'ব কেতিয়াকৈ আমি দেখিবলৈ পাম মই প্ৰথমতে মমিনুল আৱাল ডাঙৰীয়াৰ দুটা কথাৰ মই উত্তৰ দি ল'ব লাগিব হয় কাৰণ তেখেতে কৈছে যে এই আন্দোলনটো এটা মিছা আন্দোলন আছিল আৰু এই যে সেই সময়ত যিবোৰ কথা বতৰা বহুতে কোৱা ৰোৱা কৰিছিল যে অতিৰিক্ত বাংলাদেশীৰ বোজা অতিৰিক্তভাৱে গতিকে মই ৰ'ব মই আপুনি কওঁতে মই কোৱা নাই আপোনাৰ যিখিনি ক্লিয়াৰিফিকেশ্যন আছে আপুনি দিব মই আপুনি কৈ থাকোঁতে মই কোৱাই নাই এই যে বাংলাদেশে চাহ বাগান দখল কৰিব বা আন কথা যিবোৰ কথা কোৱা হৈছিল সেই সময়ত এইবোৰ কথা তেওঁ মিছা বুলি কৈছে মই তেওঁক ক'ব খুজিছোঁ যে 71 চনৰ পৰা 2014 চনলৈকে অহা মানুহ মানে 43 বছৰৰ অতিৰিক্ত বাংলাদেশীৰ বোজা আমাৰ ওপৰত জাপি দিব বিচাৰিছে 268 কিলোমিটাৰ ভাৰত বাংলা সীমান্ত আৰু 4000 কিলোমিটাৰতকৈ অধিক কিলোমিটাৰ ভাৰত বাংলা সীমান্ত আৰু সেইটো গোটেই ধুপাং পাং খোলা হৈ আছে গতিকে ৰিভাৰ এণ্ড এৰিয়া 43 কিলোমিটাৰ এতিয়াও ধুপাং পাং নাৱৰে বাংলাদেশী অসমত সোমাই আছে তো কি এনেকুৱা যুক্তি আছে যে বাংলাদেশী অসমলৈ নাহিব বাংলাদেশখন সাংঘাতিক ধৰণৰ এখন ধনী ৰাষ্ট্ৰ তো অসমলৈ আহিবই আৰু সেই কথাটোকে আমি কৈছিলোঁ যে সঁচা কথা যে লাখে লাখে বাংলাদেশী অসমত আহিব আৰু এই সুযোগটো পালে আহিব কাৰণ ইয়াত 14 চনলৈকে বুলি কৈছিলোঁ এতিয়া নহয় মানে 20 চনলৈকে তাৰমানে 50 বছৰৰ বাংলাদেশীৰ বোজা এতিয়া অসমে অতিৰিক্তভাৱে ল'ব লাগিব আৰু যাৰ ফলত আমাৰ ভাষা সংস্কৃতি সভ্যতা বিনাশ ঘটিব আমি শেষ হৈ যাম
আৰু সেই সেই শেষ হৈ যোৱা কথাটো ক'ত ঘটিব সি চাহবাগানতো হ'ব পাৰে সাধাৰণ গুৱাহাটী মহানগৰীতো হ'ব পাৰে আৰু আন ঠাইতো হ'ব পাৰে আৰু এইবোৰ কথা উত্থাপন কৰি এটা গণতান্ত্ৰিক আন্দোলন চলি থকা সময়ত পাঁচগৰাকী ব্যক্তিক গুলিয়াই হত্যা কৰিছে তাৰমানে এই মানুহবোৰতো এনে ওলাই অহা নাছিল আৰু উজনিত যে আন্দোলনটো প্ৰসাৰ হৈছিল এনেকুৱা নহয় নামনি মানে আপোনালোকে নিজে জানে যে গুৱাহাটী মহানগৰীত কি অৱস্থা হৈছে ইয়াত পাঁচগৰাকী মানুহক গুলিয়াই হত্যা কৰিছে নিৰ্দোষী ফুলকমলীয়া শিশুক হত্যা কৰিছে তো এইবোৰতো মানুহে পাহৰিব জানো এইবোৰ সেই সেই মাতৃসকলৰ অন্তৰবোৰ আজিও কান্দি থকা নাই জানো নিশ্চয় গতিকে এনেকুৱা নহয় যে কা আন্দোলনটো এতিয়া কিবা বেলেগ ৰূপ ল'ব এতিয়া মানুহে বাদ দিব এনেকুৱা কোনো কথা থাকিব নোৱাৰে নিশ্চয় এই কথাবোৰ মানুহৰ উমি উমি জ্বলি আছে এতিয়া সেই কথাটো কিদৰে আগবাঢ়ি যাব এইটো এটা বেলেগ কৈছে মই কোৱা বুলি কৈছে যে কা আন্দোলনটো মিছা আছিল মই আন্দোলনটো মিছা আছিল বুলিতো কোৱা নাই মই কৈছোঁ যে আন্দোলনৰ নেতাসকলে যিবিলাক কথা কৈছিল সেই কথাবিলাক কোৱা হৈছিল ৰাইজক মাজত এটা শংকা বিয়াবৰ কাৰণে আন্দোলনৰ নেতাসকলে যিখিনি কথা সুবিধা কৰি দিয়ক কাৰণ দীপাংকৰ নাথে কলে কমল মেধিয়ে মই কথাটো উত্তৰ দিবলৈ যাওঁতে মাজতে থাপ মাৰি ধৰি কৈছে তেওঁ ডেকা মানুহ আমি বুঢ়া মানুহ তেওঁ কমল মেধিৰ ওপৰত কথা কোৱাৰ শক্তি বাৰু আমাৰ নাই কিন্তু যি কি নহওক উত্তৰটো দিবলৈ দিয়ক কিন্তু মোক উত্তৰটো দিবলৈ দিয়ক মই প্ৰথম কথা কৈছোঁ যে কা আন্দোলনটো মিছা আছিল বুলি মই কোৱা নাই মই কৈছোঁ যে কা আন্দোলনৰ নেতাসকলে যিবিলাক কথা কৈছিল সেই কথাবিলাক এটা কাল্পনিক কথাৰে মানুহৰ মাজত আতংকিত কৰিব কৰোৱা হৈছিল অৰ্থাৎ এটা কাল্পনিক শংকা লৈ কা আন্দোলনটো ৰাইজৰ মাজলৈ লৈ যোৱা হৈছিল মই সেই কথাটোহে কৈছোঁ আৰু দ্বিতীয় কথাটো আৰু এটা মই কথা ক'ম যে সেই সময়তে মই আৰু এটা কথা কৈছিলোঁ সেই কথাটো আজি সত্য হোৱাৰ পথত মই কৈছিলোঁ যে কা আন্দোলনৰ গইনা লৈ সদৌ অসম ছাত্ৰ সন্থাই এটা ৰাজনৈতিক পৃষ্ঠভূমি তৈয়াৰ কৰিবৰ কাৰণে এটা পৰিকল্পনাৰে আগবাঢ়িছিল আৰু সেই কথাটো আজিৰ দিনত সত্য প্ৰমাণিত হ'বলৈ গৈ আছে মানুহৰ মাজত সংঘাত পোৱা হৈছে বাস্তৱতে এয়া হ'বলৈ গৈছে সেয়া মানুহে দেখিব আছুৰ দ্বাৰা শীঘ্ৰে এটা ৰাজনৈতিক শক্তিৰ উত্থান হ'ব বুলি ইতিমধ্যে চৰ্চা চলিছে কেতিয়াকৈ আত্মপ্ৰকাশ হ'ব নহয় এই কথাটো এনেকুৱা এটা কথা যে কা আন্দোলন চলি থকাৰ সময়ত ৰাইজৰ এটা প্ৰশ্ন আছিল যে এনেধৰণে ৰাইজ যেতিয়া ৰাজপথত ওলাই আহিছে এটা সংগ্ৰামৰ ইতিহাস গঢ়িছে এই সংগ্ৰামৰ পৰৱৰ্তী পৰ্যায়ত আমি কাক মতদান কৰিম বা কোন দলে আহি পেলাই ইয়াৰ পিছত আমাৰ সমস্যাসমূহ সমাধান কৰাৰ কাৰণে আগবাঢ়িব এই বিষয়টো চিন্তা চৰ্চা হৈ থকা সময়ত যে আমি আঞ্চলিকতাবাদী শক্তিত বিশ্বাসী সংগঠন হিচাপে সেই সময়ত আমি অপশ্যন বিকল্প আমি বিকল্প কি দিম বিকল্প বিষয় এটা বিকল্প শক্তিৰ চিন্তা সেই সময়ত মানুহৰ মাজত এটা আলোচনা হৈছিল আৰু সেই উকমুকনিটোক সাকাৰ ৰূপ দিয়াটো ছাত্ৰ সন্থাৰ কৰ্তব্য আৰু সেইকাৰণে তেনেধৰণৰ বিশিষ্ট ব্যক্তিয়ে এই বিষয়টো লৈ আলাপ আলোচনা চলাই আছে মই ভাবোঁ যে অসমৰ জনসাধাৰণে যিহেতু ছাত্ৰ সন্থাৰ মূল পৰামৰ্শদাতা জনসাধাৰণে নিশ্চয় তেনেকৈ এক শক্তি অসমত ভূমিষ্ঠ হোৱাটো বিচাৰিছে আৰু সেই কথাটোৱে ভৱিষ্যতে পৰিকল্পিতভাৱে পৰিপক্ক ৰূপত প্ৰকাশ পাব কা বিৰোধী মঞ্চৰ বা প্ৰতিটো গোটৰে পৰা সদস্য ইয়াত একত্ৰ হ'বনে একত্ৰিত হ'বনে কা বিৰোধী মঞ্চ বুলি কোৱাৰ লগে লগে এতিয়া বিভিন্ন ধৰণে কা বিৰোধিতা কৰিছে অলপ আগতে কমল মেধি ডাঙৰীয়া কৈছে যে তেওঁলোকৰ দলৰ ফালৰ পৰাও ইয়াৰ বিৰোধিতা কৰিছিল বহুতে বেলেগ বেলেগ ধৰণে গোটেই জাতিটো যিহেতু এটা
সংখ্যালঘুত পরিণত হব গৈ আছে গোটে প্রত্যেকে রাজপথত আহি সংগ্রাম করেছে মোর সময় একেবারে কমি গৈছে বিরোধী মঞ্চ মানে সদৌ অসম ছাত্র সংস্থা অসমৰ শিল্পী সমাজ ত্রিশটা জাতি জনগোষ্ঠীয় সংগঠন আর এ জে ওয়াই সিপি আমি এই বরে আটাইয়ে একেল একত্রিত হবে এই সংগ্রামখন আগবাড়ি লৈ গৈছিল গরে সদৌ অসম ছাত্র সংস্থা আমসুক লগত লগত সদৌ অসম ছাত্র সংস্থার মঞ্চত কেতিয়াবা দেখিছে নেকি আপনি এটা রাজনৈতিক শক্তি দেখলে বা সময় একেবারে কমি আছে ভাস্কর খুব চমুকয় এক মিনিট সময় দিছো মানস মানস রবীন্দ্রর শেষ প্রতিক্রিয়া জানিব বিচারিছো খুব চমুকয় ভাস্কর হয় পুনে পুনে মানস রবীন্দ্র চলে গেছে যেহেতু আমার সময় একেবারে কম একেবারে শেষ আপনার একটা বাক্য প্রতিক্রিয়া দিব বর্তমান কাম যখন আপনার আগবহাই নিব বা ভবিষ্যতের যে রাজনৈতিক আপনার যে সমীকরণ সেই সমীকরণটা কেনেকে আপনি মিলাবগে প্রথম আর শেষ কথা হল যে কা বিরোধী আন্দোলন রাইজর আন্দোলন রাইজে জিয়াই রাখিছে ইমান হেরিয়র মাজত রাইজে সক্রিয়ভাবে অংশগ্রহণ করব আন্দোলন মানে অকল রাজপথলে অহাটকে আন্দোলন নুবুঝায় কারণ রাইজে গণতন্ত্র গণতান্ত্রিক এখন দেশত রাইজর হাতত সকলকে যে শক্তিবান অস্ত্র সেই অস্ত্রপাত প্রয়োগ করলে পাব খুব সোনকালে গতি রাইজে রাইজর সিদ্ধান্ত লব গতি আমি কোনো নহয় ধন্যবাদ অঙ্কুর এখিনিতে মই একটা কথা আপনি যোগ করি প্রথমতে আপনি মোক যেটা প্রশ্ন করেছিল যে রাইজর যেটা সঁহারি কথা কৈছিল সেই ডিসেম্বর বা মার্চলকে যেটা রাইজর সঁহারি আছিল সঁচাকে সেই সময় যেটা রাইজর সঁহারি স্বতঃস্ফূর্তভাবে লাখ লাখ রাইজ এই যখন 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 আইন সেই আইনের বিরোধিতার কারণে ওলাই আছিল সেই যখন রাইজ ওলাইছে যখন নেতৃত্ব রাইজ ওলাইছিল কিন্তু সেই নেতৃত্ব সকলের একাংশ নেতৃত্ব দিয়ে একাংশর একাংশই কিন্তু সেই রাইজর বিশ্বাসযোগ্যতা আলোচনা করবলীয় বিষয় আর বহুত আছিল কিন্তু আমার সময় যেহেতু শেষ হয়ে আছে আপনার ধন্যবাদ জানাইছো মানস রবীন্দ্রকো ধন্যবাদ জানাইছো পোনপটিয়াকো আমার প্রতিক্রিয়া জানার বাবে কমল কুমার মেধি ডাঙরিয়া আপনার ধন্যবাদ জানাইছো দীপাঙ্কন নাথ ডাঙরিয়া আপনার ধন্যবাদ জানাইছো লগতে ধন্যবাদ জানাইছো মমিনুল আবাল ডাঙরিয়াক বিষয়টো আলোচনার আমি মাজলৈ আনিছিলো যদিও এই বিষয়ত আমি সকল কথা আলোচনা করব নোৱাৰিলো দৰাচলতে কা আর অসমৰ ভবিষ্যৎ কি হব যি ধরনের শাসক পক্ষর ফালৰ পৰা কোৱা হৈছে যে এটা শঙ্কার সৃষ্টি করা হৈছিল বাস্তব ক্ষেত্রত দৰাচলতে কা বিরোধী মঞ্চৰ কা বিরোধী যিসমূহ শক্তি আছিল তেওঁলোকে এক শঙ্কার সৃষ্টি কৰিছিল নে বাস্তৱত জাতীয় দল সংগঠনসমূহে যি শঙ্কা প্রকাশ কৰিছিল সেই শঙ্কায় বাস্তৱ হব সকলো ছবি শীঘ্রে পরিস্ফুট হব আর সকলো ধারণা নিশ্চয় অসমৰ মানুহৰ মনত এই মুহূর্তত থকা সকলো ধারণা নিশ্চয় স্পষ্ট হয়ে পড়ব আজির এই বিশেষ অনুষ্ঠানটি ডিওয়াই বিশেষ ইয়াতে সামরিব বিচারিছো ধন্যবাদ।